নমস্কাৰ মই বিজি কুমাৰ ডেকা আপোনালোক সকলোকে স্বাগতম জনাইছো বাদ বিবাদৰ নতুন অনুষ্ঠান আৰু এই অনুষ্ঠানৰ প্ৰথম গৰাকী অতিথি হ'ল অসমৰ সংযুক্ত মুক্তি বাহিনী অসমৰ প্ৰতিষ্ঠাপক সাধাৰণ সম্পাদক সেই সময়ৰ অনুপ চেতিয়া বৰ্তমান গোলাপ বৰুৱা প্ৰকৃত নাম গোলাপ বৰুৱা সংযুক্ত মুক্তি বাহিনী অসম যেতিয়া তেওঁলোকে নেতৃত্ব লৈছিল তেওঁ ছদ্মনাম হিচাপে লৈছিল সংগঠনৰ নাম লৈছিল গোলাপ অনুপ চেতিয়া আৰু সেই অনুপ চেতিয়া সংগঠনটো ডিছবেণ্ড অৰ্থাৎ ভংগ হোৱাৰ পাছত গোলাপ বৰুৱা হিচাপে সকলোৰে মাজত চিনাকি এতিয়া কথাটো হ'ল যে লোকসভা কেন্দ্ৰিক নিৰ্বাচনত সমগ্ৰ দেশৰ লগতে অসমো চুই গৈছে উত্তৰ পূৰ্বাঞ্চল চুই গৈছে সকলোতে সকলো জনসমাজত এতিয়া নিৰ্বাচন কেন্দ্ৰিকেই চৰ্চা চলিছে আপোনাৰ অৱস্থিতি কেনেধৰণৰ আপুনি আলফাত আছিল সংগঠন ভংগ হ'ল এতিয়া ৰাজনীতিৰ সময় লোকসভা নিৰ্বাচন কেন্দ্ৰিক চৰ্চা চলি আছে সৌ চৌদিশে তিনিটা পৰ্যায়ত অসমৰ নিৰ্বাচন হ'ব আপোনাৰ মতামত প্ৰথমতে নমস্কাৰ প্ৰথমে আপোনাৰ এই নতুন অনুষ্ঠানটোলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু মোক নিমন্ত্ৰণ কৰাৰ বাবে প্ৰথম হিচাপে ধন্যবাদ জ্ঞাপন কৰিছোঁ বৰ্তমান ৰাজনীতিৰ বতৰ কিন্তু ৰাজনীতিত সম্পূৰ্ণভাৱে মই জড়িত হোৱা নাই কাৰণ আমি এতিয়াও কোনো ৰাজনৈতিক দলৰ সদস্য নহয় যদিও কিন্তু এটা জাতীয়তাবোধ আছে জাতীয়তাবাদ হিচাপে মই আঞ্চলিকতাবাদৰ সমৰ্থক আৰু মই ভাবোঁ যে মই যিমান দিন থাকিম তেতিয়ালৈকে মানে আঞ্চলিকতাবাদৰ পক্ষতে মই থাকিম বুলি মই ভাবিছোঁ এজ এ ৱাই চি পিৰ সেই তাহানিৰ দিনৰ পৰা আপুনি সংযুক্ত মুক্তি বাহিনী অসম গঠন কৰালৈকে সেই সময়ছোৱাত আপোনাৰ সেই জাতীয়তাবাদটো আছিলেই তাৰপাছত আলফাত থাকিল আলফা এতিয়া ভংগ হৈছে বাৰু তথাপিও আলফাত থকাৰ সময়তো আপোনালোকে আওপকীয়াকৈ চৰকাৰ গঠন ভগা পতা এইখিনিতো আপোনালোকে জড়িত হৈ আছিল নহয় তেনেকৈ পোনপটীয়াভাৱে আমি জড়িত নাছিলোঁ কেতিয়াও কিন্তু কথাটো হ'ল কি চৰকাৰখনৰ প্ৰতি আমি দৃষ্টি ৰাখিছিলোঁ বা এতিয়াও চিন্তা কৰোঁ যে কোনখন চৰকাৰ হ'লে মানে আমাৰ মানে ভাল হ'ব সেই কথাটো বৰ্তমানো চিন্তা কৰোঁ কাৰণ এতিয়া এটা কথা চাওক বিজেপি চৰকাৰৰ সৈতে আমাৰ যোৱা 29 ডিচেম্বৰৰ চুক্তি স্বাক্ষৰ হ'ল গতিকে চুক্তিখন কৰিলেতো নহ'ব তাক কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত বিশেষকৈ আমি মানে বিচাৰোঁ যে বিজেপি চৰকাৰখনে আহক যে বিজেপি চৰকাৰ আহিলে অন্ততঃ আমাৰ চুক্তিখন কাৰ্যকৰী হ'ব ইমপ্লিমেণ্টেশ্যন হ'ব কাৰণ ইমপ্লিমেণ্টেশ্যন হৈ পেলাই আমাৰ যিসকল সদস্য আছে যিসকল শ্বহীদ পৰিয়াল আছে নিৰ্যাতিত পৰিয়াল আছে নিৰ্দিষ্ট পৰিয়াল আছে এইসকলৰ যিখিনি প্ৰাপ্য সুবিধাখিনি যিসকল চুক্তি অনুযায়ী যিখিনি সুবিধা পাবলগীয়া সেইখিনি যাতে পায় আৰু এটা আমাৰ দৃঢ় বিশ্বাস বিজেপি চৰকাৰে যিহেতু আমাৰ লগত চুক্তি কৰিলে গতিকে তেওঁলোকে বিশেষকৈ বৰ্তমানৰ মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ক্ষমতাত থাকিলে আমাৰ চুক্তিখন কাৰ্যকৰী কৰাত তেওঁ অগ্ৰাধিকাৰ দিব বুলি আমাৰ দৃঢ় বিশ্বাস আছে চ' সেয়ে আপোনালোকে মানে বিজেপি চৰকাৰ সমৰ্থন দিব বা বিজেপি চৰকাৰ অহাটো আপুনি বিচাৰিব আপোনালোকে নহয় এটা স্বাভাৱিকভাৱে আমি বিজেপি চৰকাৰ অহাটো বিচাৰোঁ কাৰণ স্বাভাৱিকভাৱে কাৰণ এটা কথাটো হ'ল কি এটা জাতীয়তাবাদী হিচাপে মই আঞ্চলিকতাবাদক সমৰ্থন কৰোঁ এ জি পি কিন্তু মিত্ৰজোঁটতে আছে এ জি পিক সমৰ্থন কৰোঁ আগেও কৰিছোঁ এতিয়াও কৰি যাম এ জি পিক কিন্তু কথাটো হ'ল কি আঞ্চলিকতাবাদটো এ জি পিয়ে জীয়াই ৰাখিছে এতিয়াও কাৰণ এতিয়া কথা হ'ল কি আঞ্চলিকতাবাদটোক এ জি পি অসম গণ পৰিষদে নিহেক কৰিছে বুলি বহুতে ক'ব বিচাৰে কিন্তু কথা হ'ল কি মই কিন্তু সেইটো মানি ল'বলৈ নিবিচাৰোঁ কাৰণ আঞ্চলিকতাবাদটোক অসমত অকণমান ধ্বংস দিশলৈ লৈ গৈছিল প্ৰফুল্ল মহন্ত যেতিয়া মুখ্যমন্ত্ৰী আছিল তেওঁ কিছুমান কাৰ্যকলাপে ধ্বংসৰ মুখলৈ লৈ গৈছিল কিন্তু কথা হ'ল কি বৰ্তমানে এ জি পিৰ যি নেতৃত্ব আছে তেওঁলোকে আঞ্চলিকতাবাদ পুনৰ সক্ৰিয় কৰি গঢ়ি তুলিবৰ কাৰণে তেওঁলোকে চেষ্টাটো কৰিছে এই কথাটো তেওঁলোকক মানে সফল হ'ব পৰা নাই কাৰণ আজিকালি ৰাষ্ট্ৰীয়বাদী মানে দলবিলাক ইমানেই শক্তিশালী হৈ উঠিছে তেওঁলোকে আঞ্চলিকতাবাদক মানে ঠিক শক্তিশালী ৰূপত মূৰ দাঙিবলৈ তেওঁলোকে সেই সুযোগটো দিয়া নাই বুলি মই ভাবোঁ কিন্তু এতিয়া আপোনালোকে চুক্তি কৰিল বিগত বৰ্ষৰ 29 ডিচেম্বৰ তাৰিখে চুক্তি স্বাক্ষৰ হ'ল চুক্তিৰ দফাসমূহ এতিয়াও কাৰ্যকৰী হোৱা নাই সেয়ে আপোনালোকে এতিয়া পুনৰ বিজেপি চৰকাৰৰ দিনত আপোনালোকে চুক্তি কৰিল আৰু চুক্তি কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত বিজেপি চৰকাৰখন পুনৰ অহাটো আপোনালোকে কেন্দ্ৰত বিচাৰিছে আৰু সেয়ে আপুনি বৰপেটা সমষ্টিত গৈ পেলাই ফণীভূষণ চৌধুৰীক আপুনি ছাপৰ্টটো দি থৈ আহিলে আৰু ৰাইজক ভোট দিবলৈ কৈ থৈ আহিল নহয় নহয় মই বিশেষকৈ গৈছোঁ মই গৈছিলোঁ বিশেষকৈ ধুবুৰী সমষ্টিত মই জাভেদ ইছলামৰ হৈ পেলাই
ৰাইজক কৈ আহিছোঁ, আমাৰ সদস্যসকলকো কৈ আহিছোঁ জাভেদ ইছলামৰ হৈ কাম কৰিবৰ কাৰণে। আইডিএফৰ প্ৰেছিডেণ্ট বদৰুদ্দিন আজমল, তেওঁ যিহেতু তাৰ সংসদ সদস্য, বদৰুদ্দিন আজমল হৰাটো মই বিচাৰোঁ। ধুবুৰী সমষ্টিত গৈ পেলাই আমাৰ সদস্যসকল ৰাইজৰ লগতো ৰাইজকো আহ্বান জনাই আহিছোঁ যে বদৰুদ্দিন আজমলক যিকোনো প্ৰকাৰে হৰুৱাব লাগে। তেওঁৰ প্ৰতি মোৰ অকণমানো আমাৰ বিশেষকৈ বিশ্বাস আৰু আস্থা নাই। বদৰুদ্দিন আজমলৰ লগত আপোনাৰ বেয়া নহয়? নাই নাই, কোনো বদৰুদ্দিন আজমলৰ লগত কোনো তেনেকৈ মোৰ সম্পৰ্কও নাই। খবৰ ল'ব পাৰে, মোৰ ওচৰলৈ মানুহ পঠিয়াইছে জেলত থকা অৱস্থাটো, তেওঁলোকৰ কোনোবা সাধাৰণ সম্পাদক নে কোনোবা এজন গৈ পেলাই মোক লগ কৰিছিলে, কিন্তু কথাটো হ'লগৈ কি তেনেকৈ কোনো সম্পৰ্ক নাই। এদিন এয়াৰপৰ্টতে তেওঁক লগ পাইছিলোঁ, ময়ো ক'ৰবালৈ গৈছিলোঁ, তেওঁকো এয়াৰপৰ্টতে পাইছিলোঁ, এই অকণতে সময় কাৰণে। তাৰ বাবে মই চিনি নাপাওঁ, লগ পোৱা নাই, লগো কৰা নাই। কিন্তু মই প্ৰকৃততে যে বদৰুদ্দিন আজমল হোৱাটো বিচাৰোঁ। আৰু বৰপেটাটোত আপুনি কৈ থৈ আহিছে? আৰু বৰপেটাটো ফণীভূষণ চৌধুৰী এটা জাতীয়তাবাদী, মানে আঞ্চলিকতাবাদী হিচাপে সময়ৰ সতীৰ্থ, তেওঁলোকক অন্তত জাতীয়তাবাদী মানুহ, তেওঁলোক জিকাটো আমি YCP আপোনালোকে কৰি থাকোঁতে পাইছে আপুনি ভালকৈ? AJP তেওঁ ভতিজাক আছিল আমাৰ লগত, মুনীন চৌধুৰী তেওঁৰ ভতিজাক আছিল জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদত, তেওঁ জাতীয়তাবাদী দলত আছিল তেতিয়া, তেতিয়া আমি পাইছোঁ বাৰু, তাৰপিছতো পাইছোঁ তেওঁক। তেওঁ জিকাটো ভাল, কাৰণ আঞ্চলিকতাবাদটো ইয়াত জীয়াই থাকিব লাগিব, আমি অসমত আঞ্চলিকতাবাদটো জীয়াই থকাটো আমি বিচাৰোঁ, আৰু সেইটো কাৰণেই AJPৰ যি দুজন কেণ্ডিডেট দিছে তেওঁলোক জয়ী হোৱাটো আমি বিচাৰোঁ। কেৱল মাত্ৰ এই দুটা সমষ্টি বৰপেটা আৰু ধুবুৰীতে AJPক এৰি দিছে NDAৰ তৰফৰ পৰা, BJPৰ তৰফৰ পৰা, সেইকাৰণে সেই দুটা সমষ্টিত আপুনি আপোনালোকৰ পুৰণা সতীৰ্থসকলক সমৰ্থন দিয়াৰ বাবে কৈছে, বাকী বিজেপিসকলৰ বিজেপি পাৰ্টীসকলৰ ক্ষেত্ৰত? নাই নাই, বাকীসকল কিয়, আঞ্চল এটা কথা হ'ল কি, মই গৈ পেলাই যিহেতু আঞ্চলিকতাবাদক সমৰ্থন কৰোঁ, সেইটো কাৰণে মই এই দুটা সমষ্টিতে যিহেতু AJPক দিছে, AJP এই দুটা সমষ্টিত যিহেতু দিছে, তেওঁলোক মুখ্যমন্ত্ৰীৰ সৈতে এই বিষয় লৈ পেলাই কিবা বাৰ্তা? না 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 না, মুখ্যমন্ত্ৰীৰ সৈতে মই কোনো আলোচনা কৰা নাই, তেওঁলোকৰ সাক্ষাতো হোৱা নাই। এই চুক্তিৰ পৰৱৰ্তীতে এদিন আলোচনা হৈছিল, তেতিয়া নিৰ্বাচনৰ কোনো পৰিৱেশ নাছিল, তেওঁৰ লগত কোনো মত বিনিময়ো কৰা নাই, মই তেওঁক সাক্ষাতো কৰা নাই। কিন্তু আপুনি বিচাৰিছে যে বিজেপি চৰকাৰ আহিলে আপোনালোকৰ? না না, আমি বিচাৰোঁ যে বিজেপি চৰকাৰ আহক ক্ষমতালৈ, কেন্দ্ৰটো আহক, অসমলৈও আহক, পৰৱৰ্তীত আমাৰ যিখন চুক্তি, আমাৰ চুক্তিখন কাৰ্যকৰী কৰিব লাগে, কাৰণ এতিয়া কথালৈকে আমাৰ চুক্তিৰ লগত কথা। কিন্তু চুক্তিৰ বিষয়টো ওলোৱাৰ কাৰণে মই সুধিম যে ইমান বছৰ সুদীৰ্ঘ প্ৰায় তিনিটা দশক আপোনালোকে সশস্ত্ৰ সংগ্ৰাম কৰিল, হাজাৰ হাজাৰ অসমৰ মানুহ দোকাল জীয়ৰী বিয়ৰি লুণ্ঠিত হ'ল, ধৰ্ষিতা হ'ল, তাৰ পাছত ৰাইজ আপোনালোকে চুক্তিখন কৰাৰ পাছত কিন্তু আপোনালোকক মোটামুটি অসমীয়া ভাষাত যিটো কথা কয় যে মানে লেইলে চেইছে শব্দটো আচলতে ব্যৱহাৰ কৰিব নালাগে, কিন্তু আপোনালোকক এনেধৰণৰ ব্যৱহাৰ এটা কৰিলে? নাই নাই, এতিয়া এটা কথা, কোনোৱে লেইলে চেইছে আমাক কৰা নাই, এতিয়া কথালৈ কোনোৱে লেইলে চেইছে কৰা নাই, কাৰণ এটা কথালৈকে যিসকল সমালোচনা আছে, এই আলফাত থাকোঁতেও তেওঁলোকে সমালোচনা কৰিছিলে, যি সেইসকলে আলফাক সেই সময়তো আমাক সমালোচনা কৰি পেলাই আমাক তেওঁলোকে সমৰ্থন কৰা নাছিল, সেইসকলে এতিয়াও আছে, সেইসকলে এতিয়াও সমৰ্থন কৰা নাই। বাৰু আপুনি মানেনে যে কোনো কাৰণত কোনো দিনে আলফাক, সংযুক্ত মুক্তি বাহিনী অসমক, ডক্টৰ হীৰেণ গোহাঁই সমৰ্থন কৰা নাছিল, আপোনাক কঠোৰ ভাষাৰে সমালোচনাই কৰি আছিল, কিন্তু সেইগৰাকী হীৰেণ গোহাঁই শ্ৰদ্ধেয় তেওঁলোকৰ শৰণাপন্ন হ'ল আপোনালোকে, তেওঁলোকৰ তেওঁৰ নেতৃত্বতে পাছত যাই পেলাই দাবীখনত লিখি দিলে, সেইখনকে লৈ আপোনালোকে? নহয়, আমি এটা কথা কৰিলোঁ যে ঠিক আছে, তেওঁ যে সমালোচনা কৰিছে, তেওঁনো কি পৰামৰ্শটো দিয়ে আমি লওঁ, সেই পৰামৰ্শ তেওঁলোকে পৰামৰ্শ নহয়। এতিয়া এটা কথা হৈছে, তেওঁ যে সকলো পৰামৰ্শ যে দিছিলে যিখিনি, সেই সকলো পৰামৰ্শ যে আমি গ্ৰহণ কৰিছোঁ সেইটো কথা নহয়। তেওঁলোকে যিখিনি এই জাতীয় অভিৱৰ্তনত যিখন আহ্বায়ক সমিতি গঠন কৰাই দিছিল, তেওঁলোকেতো ৰামায়ণ এখন বনাই দিছিলে, সেই ৰামায়ণখনৰ পৰা আমি আকৌ গোটেইখিনি চাই মেলি পইণ্টবিলাক বাহিৰ কৰিছোঁ, আৰু তাৰপিছতো আমি কিছুমান অভিজ্ঞ ব্যক্তিৰ লগত আলোচনা কৰি পেলাই তেওঁলোকৰ লগত আমি কি কিখিনি সংযোজন কৰিব পৰা যায়, সেইখিনি ভুৰুকাত হাতী মৰাৰ নিচিনা হ'ল, আমি তেনেকৈ চেষ্টাটো কৰিছোঁ, বহুতখিনি চেষ্টা কৰিছোঁ। এতিয়া ধৰি লওক, এই এতিয়া এজন ব্যক্তি মৰি গ'ল, তেওঁ এই আঁৰত থাকি পেলাই, এতিয়া ধৰি লওক নীলয় দত্ত, তেখেতে আমাক যথেষ্টখিনি সহায় কৰিছিলে দাবী চনদখন প্ৰস্তুত কৰাৰ ক্ষেত্ৰত, তেওঁ কিন্তু আহ্বায়ক কমিটিত নাছিলে, কিন্তু তেওঁ আমাক পিছৰ পৰ্যায়ত তেওঁ যথেষ্টখিনি সহায় কৰিছিলে বিভিন্ন দিশৰ পৰা।
তারপর এতিয়া কি হবগে আপনার সংগঠন ভঙ্গ হল কিন্তু আপনার যখন কেন্দ্রীয় সরকার আর রাজ্য সরকার আসনির দ্বারা সংস্থাপিত করবলগিয়া আছে বহু নির্যাতিত পরিয়ালের বহু লোকের নাম তাত নাই বলে পেলেও অভিযোগ উত্থাপিত হয়ে আছে নয় চক এটা একটা কথা হয়েছে কি আমি নির্যাতিত সকলের তালিকা আমি প্রস্তুত করা না কারণ একটা কথা হল কি নির্যাতিত হাজার হাজার লাখ লাখ মানুষ অসমত নির্যাতিত হয়েছিল অসমত গাঁ গ্রামাঞ্চল এনেকা মানুষ নাই যিজন নাকি নির্যাতিত হওয়া নাছিল আর আমি যদি এখন তালিকা প্রস্তুত করে সেই সময় আলোচনা করেছিল আমি যে এখন যদি তালিকা প্রস্তুত করো সেই তালিকাখন যদি কোনোবা এজনের নাম বাদ পড়ি যায় তাহলে বেশি সমালোচনা হব আর সেই কারণে লাখ লাখ মানুষের তালিকা প্রস্তুত করা আমার বাবে সম্ভব নহওয়া কারণেই আমি নির্যাতিত হিসাবে কোনো তালিকা প্রস্তুত করা নাছিল। নির্বাচনের বতরত আপনাদের আগতেও সরকার ভঙ্গা কথা আমি আপনার কইস যে এই হিতেশ্বর শইকীয়া সরকার গঠন করা ভঙ্গ করা প্রফুল্ল কুমার মহন্ত সরকার সরকার গাড়ি ডিসপোরলে অনার ক্ষেত্রে আপনাদের পুণ্যোদ্যমে সহায় সহযোগ করেছিল আপনাদের সংযুক্ত মুক্তি বাহিনী একটা বিশেষ রোল পালন করেছিল যদিও আপনাদের প্রকাশ্যে করা নাই কিন্তু আপনাদের আপনাদের করেছিল সেই কথাখিন কেন ধরনের আপনার রোলটা কি আছে জানি নয় 85 চনত যেতিয়া চুক্তি হয়ে গেল 85 চনের চুক্তির পরবর্তী যে অভিবর্তন হল জাতীয় অভিবর্তন গোলাঘাটত সেই অভিবর্তনটা আমি কিন্তু আসিল তাতে রাতুল কটকী ময় আর যেহেতু অরবিন্দ রাজখোয়া পরেশ বড়া কাসিনত আছিল অভিবর্তনের সময়ত কিন্তু রাতুল কটকী ময় নিজেই গিয়ে পেলায় গোলাঘাটত আসিল থাকি পেলায় কেন কি করা যায় অকমান ভিতরের আমি চেষ্টাটা করেছিলাম তারপরে 85 চনের নির্বাচনত কিন্তু রাইজে গণ পরিষদক ভোট দিছে তারপরে যেটা 90 চনের যেটা পুনের নির্বাচন হল সেই সময়ত হিতেশ্বর শইকীয়া ক্ষমতাল আইসে সেখানে আমি কোনো মানে আপোষ করা নাছিল কারণ সেই সময়ত গণ পরিষদের লগত যদিও প্রফুল্ল মহন্তই আমার বিরুদ্ধাচরণ করেছিল ব্যক্তিগতভাবে যেহেতু তেওঁৰ পত্নী ককায়েকক গিরিশ গোস্বামীক হিলপুখুরীর বেঙ্ক ডকায়তির সম্পর্কত মৃত্যুবরণ করব মানে অনাকাঙ্ক্ষিতভাবে মৃত্যু খাপতি লোবলগা হয়েছিল গতি প্রফুল্ল মহন্তই কিন্তু আমার অন্ত মানে একবারে ভাল পয়া না কিন্তু মন্ত্রী হবার বিশেষ ভিগু মানে স্বর্গীয় ভিগু ফুকন ফুকনে আমাক যথেষ্টখানি সহায় করেছিল সমর্থন করেছিল গতি ভিগু ফুকন ফুকনকে আদি করে সেই কেবিনেট মন্ত্রীর প্রায় সকলে আমার প্রতি যাতে সহানুভূতি থাকাত কিন্তু গৃহমন্ত্রী হয়ে থাকা অবস্থা আপনি তো ভিগু ফুকনক গোলাঘাটের সাইডত লগও পাইছে এখন গোপন বৈঠকও হয়ে গেছে না ভিগু ফুকনের যথেষ্টখিনি লগ পাইছো তেওঁক গৃহমন্ত্রী হিসাবে থাকা না না গৃহমন্ত্রী থাকা অবস্থা তেওঁক মই মানে গোলাঘাটের ফালেও পাইছো গুয়াহাটিতেও পাইছো তেওঁলগত যথেষ্টখিনি আমার একটা সু সম্পর্ক আছে এটা স্বীকার করবই লাগিব এইখানে তেওঁ মানে হেই কৈছিল তারপরে কিন্তু প্রফুল্ল মহন্তই বিরুদ্ধাচরণ করব নালে কিন্তু 96-এর যে নির্বাচন সেই নির্বাচনত আমি কিন্তু এজিপি পক্ষত রায় দিব কারণে জনগণের প্রতি আমি আহ্বান জানাইছি বুঝাপুরি একু হওয়া নাছিল আমি এটাই দিছিল যে মানে তেওঁলোকৰ মেনিফেস্টোত যদি আত্মনিয়ন্ত্রণের আত্মনিয়ন্ত্রণের অধিকারের সমর্থন জানাই পেলায় মেনিফেস্টোত উল্লেখ করে তেতিয়ালে যি দলেই আমি এটা স্টেটমেন্ট দিছিলোঁ সেই সময়ত 95-ত যে যি দলেই অসমৰ আত্মনিয়ন্ত্ৰণৰ অধিকাৰক সমৰ্থন মানে সেই সকলকে আমি সমৰ্থন জনাম আৰু অসম গণ পৰিষদৰ ইস্তাহাৰত আত্মনিয়ন্ত্ৰণৰ অধিকাৰ যেতিয়া উল্লেখ আছিল উল্লেখ থকাৰ কাৰণে আমি জনগণক মুকলিভাৱে কৈছিলোঁ যে গণ পৰিষদৰ ভোট দিব লাগে তেওঁলোকে আত্মনিয়ন্ত্ৰণৰ অধিকাৰক সমৰ্থন কৰিছে কিন্তু দুৰ্ভাগ্যজনকভাৱে নিৰ্বাচনৰ পিছতে তেওঁলোকে কিন্তু মানে ওলোটাই খৰ মাৰিলে তেওঁলোকে ক'লে বোলে নহয় আমি আত্মনিয়ন্ত্ৰণৰ অধিকাৰক তেনেকৈ আমি মানে উল্লেখ করা নাছিলো আমি মানে সেইটো কৰিব নোৱাৰো তাৰপিছতে অকমান আমাৰ লগত এটা দ্বন্দ্ব এটা সৃষ্টি হল পাছত আকৌ কংগ্ৰেছ পিছত কংগ্ৰেছ অহাৰ যেতিয়া কংগ্ৰেছ আহিলে সেইটো সময়ত কিন্তু আমি এটা কথা আমি সিদ্ধান্ত গ্ৰহণ কৰিলোঁ যে নহয় আমি কোনো ৰাজনৈতিক দলৰ লগতে আমি মানে সম্পৰ্ক নাৰাখোঁ 89-90 এনেকুৱাতে কংগ্ৰেছ যেতিয়া এজিপিৰ প্ৰতি মানে অকণমান আমাৰ সম্পৰ্কটোৰ অকণমান বেয়ালে গুচি গৈছিলে রাতুল কটকীয়ে কংগ্রেসের সম্পর্কটা গড়ে তুলিছিল আমার কাকু নজনাকয়ে
নজনোৱাকৈ কৰিছিল। কাল হল গৈ নাই ৰাতুল কাকতৰ? এইটো সেইটোৱে কাল হ'ল। তেওঁ গৈ পেলাই সন্তোষ মোহন দেৱক লগ কৰিছিল, সন্তোষ মোহন দেৱৰ লগত কিবা লেনা দেনা কৰাৰ কথাও পাতিছিল। এই কথাখিনি আমি জানিব পাই পেলাই ৰাতুল মোহন্তক মানে দলে কেপিটেল পানিছমেণ্ট দিলে। কাৰণ কেপিটেল পানিছমেণ্টৰ নামত অলপ বেছি হৈছিল নেকি যে ৰাতুল কাকতৰ এনেকৈ নিঃশংসভাৱে হত্যা কৰা হৈছিল? নহয়, কেপিটেল পানিছমেণ্ট মানে মৃত্যু মৃত্যুৱেই। মানুহ এজনক চৰম শাস্তি, ফাঁচিয়েই হওক বা বন্দুকেৰে গুলি মাৰি হত্যা কৰা, চৰম শাস্তি দিয়া আৰু তেওঁক টুকুৰা টুকুৰকৈ কটা? নহয়, টুকুৰা টুকুৰাকৈ কটা সেইবিলাকে মানে অতিৰঞ্জিত কৰা হৈছে। সেইখিনি সিমানখিনি হোৱা নাই বা সিমান নৃশংস হোৱা নাই। ৰাতুল কাকতকে আমাৰ লগতে আমাৰ সতীৰ্থ আছিল, তেওঁ মানে কৰ্মদক্ষতা বা এইখিনিত মই কেতিয়াও মানে সন্দেহ নকৰোঁ। কিন্তু কথাটো হ'ল কি, তেওঁ কেইবাটাও ভুল কৰিছিল, যিকেইটা ভুলে নেকি মানে আমাৰ দলৰ সংশোধনী উপায় নাছিল। সংশোধনী উপায় তেওঁ নাছিল মানে কথা হ'ল কি, প্ৰথমে তেওঁ সংগঠনত এটা বিভাজন অনাৰ চেষ্টাটো কৰিছিল, এক নম্বৰ। দুই নম্বৰ কথা হ'ল কি, কাউকে নজনাকৈ তেওঁ কংগ্ৰেছৰ লগত সম্পৰ্ক গঢ়িব, তাৰমানে এইটো কথা আছিল যে তেওঁ সংগঠনটো বিভাজন কৰি পেলাই তেওঁ এটা বেলেগ লাইনত তেওঁ লৈ গুচি যাব, তেওঁৰ নেতৃত্বত এটা বেলেগ এটা মানে হেৰি কৰিব, ডিভিজন মানে বিভাগ এটা খুলিব বা বেলেগ এটা সংগঠন খুলিব, তেনেকুৱা এটা পেৰেলেল সংগঠন তাৰমানে আলফাৰ পৰা ফাটি গৈ পেলাই আলফা কিবা এটা খুলিলে ধৰি লওক, সেই তেনেকুৱা এটা তেওঁৰ মানসিকতা প্ৰমাণ হোৱাৰ কাৰণে তেওঁক মানে কেপিটেল পানিছমেণ্ট দিয়া হৈছিল। পাছত কিন্তু আকৌ ৰাজনীতিৰ লগতেই জড়িত হৈ থাকিল সংগঠন। তাৰপিছত তেনেকৈ বিশেষকৈ তাৰপিছত আৰু তেনেকৈ ৰাজনীতিৰ লগত তেনেকৈ জড়িত হোৱা নাই। তৰুণ গগৈ চৰকাৰখন অনাৰ ক্ষেত্ৰত আপোনালোকে প্ৰথম অৱস্থাত 2001ত বিশেষ ব্যৱস্থা এটা আছিল? নাই, বিশেষ ব্যৱস্থা সেইটো সময়ত বাৰু মই কাৰাগাৰত আছিলোঁ, মই সিমান এটা বিশেষ নাজানো। কিন্তু কথাটো হ'ল কি, মানুহৰ যেতিয়া গুপ্তঘাতকৰ সৃষ্টি হৈ গ'ল, গুপ্তঘাতকৰ সৃষ্টি হোৱাৰ কাৰণে স্বাভাৱিকভাৱে আমাৰ যিসকল সমৰ্থক আছে, শুভাকাংক্ষী আছে, তেওঁলোকে এ জে পিৰ বিৰুদ্ধে যাব, সেইটো স্বাভাৱিক। কিন্তু কংগ্ৰেছক সমৰ্থন দিলে আপোনালোকে? নাই, সেইটোৱে কংগ্ৰেছৰ স্বাভাৱ, তেতিয়াতো দুটা পাৰ্টিয়ে আছিলে, হয় এ জে পি উপায় নোহোৱাৰ কাৰণে, তেতিয়া কংগ্ৰেছ উপায় নোহোৱাৰ কাৰণে কংগ্ৰেছক ছাপৰ্ট দিলে। তেতিয়া আৰু ৰাইজে কংগ্ৰেছকে আৰু কৈছে আমাৰ সমৰ্থক শুভাকাংক্ষী যিসকল আছে সেইসকলে। আৰু সেই কথাটো পৰেশ বড়োৱে ইতিমধ্যে উল্লেখ কৰিছে যে কংগ্ৰেছ চৰকাৰখন পুনৰ অসমত অনাৰ ক্ষেত্ৰত আলফাই সেই সময়ত বিশেষ পদক্ষেপ নাই। এইটো এটা কথাটো চাওক, আলফাই যিটো ভূমিকা যিটো ৰাখে, সেইটো আলফাৰ ভূমিকাটো সমৰ্থনটো নীৰৱ হয়। আমিতো ক'তো গৈ পেলাই মিটিঙত নকওঁগৈ, আমি কাকো অনুৰোধো নকৰোঁ, প্ৰচাৰ মাধ্যমৰ জৰিয়তে নকওঁ। কিন্তু আমাৰ সদস্য এতিয়া আমাৰ সদস্যসকলক যিটো নিৰ্দেশনা দিবলগীয়া হৈছে, আমি সেইটো গোপনে তেওঁলোকক দি দিছোঁ। এতিয়াও দিছোঁ, এতিয়া সংগঠন নাই, এতিয়া সংগঠন আপোনালোকৰ পুৰণা সতীৰ্থসকলক আমি এতিয়াও কিন্তু ধৰক আমাৰ যিসকল পুৰণা সতীৰ্থ আছে, আমাৰ প্ৰাক্তন সতীৰ্থ আছে, হওক বা যিসকলে প্ৰাক্তন আলফাই হওক, আমিতো সকলোৱে প্ৰাক্তনেই এতিয়া, গতিকে প্ৰাক্তন আলফা সকলোকে কিন্তু আমাৰ মানে এটা গোপন নিৰ্দেশনা এতিয়াও আছেই, আমি তেওঁলোকক কি ক'বলগীয়া আছে সেইটো কৈছোৱেই। ইতিমধ্যে আপুনি স্পষ্টকৈ কৈছে জাতীয়তাবাদী বা চুক্তি স্বাক্ষৰ হোৱাৰ পাছত চুক্তি ৰূপায়ণৰ স্বাৰ্থত বিজেপি চৰকাৰ অহাটো বিচাৰিছে? বিচাৰিছোঁ আমি। আপুনি ব্যক্তিগতভাৱে ৰাজনীতিলৈ আহিবনে নাই সেইটো? নাই, ব্যক্তিগতভাৱে মই ৰাজনীতি অহাৰ চিন্তাটো এতিয়ালৈকে কৰা নাই। পৰেশ বৰুৱাৰ আপোনাৰ পৰিয়ালৰে মানুহ, আপুনি লৈ গৈছিল সংগঠনত, তেওঁ জ্যেষ্ঠ ভাতৃয়ে দুদিন পূৰ্বে অসম গণ পৰিষদত যোগদান কৰিলে। নাই, এতিয়া এটা কথা চাওক, আমি এটা কথাই কৈছোঁ, আমি জাতীয়তাবাদী একদম প্ৰকৃত জাতীয়তাবাদী। তেওঁ অলপ পলম কৰিল নেকি বিমল বৰুৱাই যে দুদিন আগতহে জইন কৰিছে, তেওঁ বয়সো হৈছে যথেষ্ট? নহয়, তেওঁ পলম কৰিলে মানে এটা কথা হৈছে কি, যোৱা ইলেকশ্যনৰ সময়তো আমি পুনাকণ বৰুৱাক অসম গণ পৰিষদৰ মানে পৰা এম এল এ বিধানসভাৰ সদস্য জয়ী কৰিবৰ কাৰণে আমি কিন্তু খাটিছিলোঁ, মই নিজে গৈয়ো খাটিছিলোঁ গৈ, গতিকে বিমল বৰুৱা তাত লাগিছিল। এতিয়া কথাটো হ'লগৈ কি, আমি আঞ্চলিকতাবাদৰ প্ৰতি যিহেতু সমৰ্থন আছে, আঞ্চলিকতাবাদৰ প্ৰতি আমি পূৰ্বৰ পৰাই নীৰৱে আমি কাম কৰি আছিলোঁ, বিমলেও নীৰৱে কাম কৰি আছিল, কিন্তু এই আনুষ্ঠানিকভাৱে এতিয়া সি মানে জইন কৰিলে। আপুনি নাযায়? মই এতিয়ালৈকে যোৱাৰ কথা চিন্তা কৰা নাই। প্ৰস্তাৱ ইতিমধ্যে আহিছে চাগে আপোনালোকে? নাই নাই, প্ৰস্তাৱটো আহিলে সিদ্ধান্তটো মইহে ল'ম। নাই নাই, প্ৰস্তাৱ আহিছে নাই, এইটো কওক আপোনাৰ? নাই নাই, প্ৰস্তাৱ অহা নাই, কোনে কৰা নাই। ডেফিনেটলি আপোনালোকে অসম জাতীয় অসম গণ পৰিষদ বা অসম জাতীয় পৰিষদৰ ফালৰ পৰা? নাই নাই নাই, বিজেপিৰ ফালৰ পৰাও? নাই নাই নাই, নাই কৰা নাই, কোনোৱে কৰা নাই মোক,
আৰু অসম নে আপুনি মানে সুদীৰ্ঘ কাল সহস্ত সংগ্ৰামত থকাৰ কাৰণে আপোনাক মানে নিব বিচাৰে নে নাই নাই এটা নাজানো অসম জাতীয় পৰিষদৰ লগততো কোনো সম্পৰ্কই নাই গণ পৰিষদৰ লগত সম্পৰ্ক আছে আগৰ পৰা আছে বন্ধু বান্ধৱ তাৰমানে আপুনি যেনেকৈ আগতে হেৰি ভিতৰত থাকিয়ে কামবিলাক কৰি গৈ আছিল সংগঠন চলাইছিল নীতি নিৰ্দেশনা দিছিল সংগঠনক ল'ৰাবিলাকক কেনেকৈ কাম কৰিব লাগিব সেই একেদৰে এতিয়াও মানে অনাগত সময়ছোৱাত আপুনি সেইটোৱে কৰি যাব নেকি মই সেইটোৱে ভাবিছোঁ কিন্তু এটা কথা হ'ল আঞ্চলিকতাবাদক মই মোৰ যিটো তেজৰ প্ৰবাহে প্ৰবাহে এটা সেইটোৱেই হ'ল যে আপুনি বিজেপিত নাযায় কিন্তু বিজেপিৰ ছাতিৰ তলত আপুনি নহয় এতিয়া ধৰি লওক এ জি পিয়ে মানে বিজেপিকে কৰে কাৰ লগত আটাইতকৈ মানে হেৰি কৰে জোটবদ্ধ হয় মই নাজানো কাৰণ এতিয়া দেখিছোঁ যে বিজেপিৰ লগত জোটবদ্ধ হোৱাৰ কাৰণে তেওঁলোকে বিজেপিয়ে আমাৰ লগত চুক্তি কৰিলে স্বাভাৱিকভাৱে বিজেপিৰ প্ৰতি আমাৰ সমৰ্থনটো থাকিবই আৰু দুই নম্বৰ কথাটো হ'ল কি যদি আজি এ জি পিয়ে সিদ্ধান্ত লোৱাত ভুল সিদ্ধান্ত লয় তেতিয়াহ'লে আমি এ জি পিক ছাপোৰ্ট নকৰোঁ উভৈ থাকিম নিজতে ঘৰতে আপোনালোকৰ বহুকেইগৰাকী পুৰণা সতীৰ্থ বিধায়ক হৈছে সাংসদ হৈছে তেওঁলোকে কিন্তু যি সংগঠনৰ পৰা আহিছিল যি দায়িত্বতে সংগঠন কৰিছিল সেই দায়িত্বতে ৰাজনীতিৰ পথাৰলৈকে আহি মন্ত্ৰী বিধায়ক হ'ল সাংসদ হ'ল তেওঁলোকে কিন্তু ৰাইজৰ হৈ অসমৰ অসমবাসীৰ হৈ পেলাই বিশেষ একো বিশেষ কাম কৰা নাই নহয় এতিয়া এটা কথা হ'ল যিসকল আহিছিলে সেইসকলে কোনসকল আহিছিলে আমাৰ নেতৃত্ব পৰ্যায়ৰ পৰাতো কোনো যোৱা নাই হীৰাখৰণীয়াটো নেতৃত্ব পৰ্যায়ৰ কামাণ্ডাৰ আছিলে কিন্তু দলৰ পৰাটো তাক বহিষ্কাৰ কৰিছিলে নাই আপোনালোকে শেষতহে কৰিছে তেওঁ যেতিয়া মানে মনোনয়ন দাখিল কৰিবৰ কাৰণে যেতিয়াই তেওঁ ৰাজনীতিৰ পথাৰত যাম বুলি পেলাই ক'লে তাৰ পাছতহে আপোনালোকে কৈছে তাৰ আগত বহিষ্কাৰ কৰা নাই না না তাৰ আগে আপুনি কেনেকৈ জানিব যে সি ৰাজনীতিত যোগদান কৰিব নে কি ৰাজহুৱা কৰিছিল তাৰপিছতে কিন্তু বহিষ্কাৰ কৰা হৈছে বহিষ্কাৰ কৰা নাই আনুষ্ঠানিকভাৱে কিছুমান সিদ্ধান্ত ল'বলৈতো সময় লাগে না মিটিং চিটিং এইবিলাক ধৰি লওক কিন্তু আপুনি সুখী নে তেওঁ আপোনালোকৰ পুৰণা সতীৰ্থ হিচাপে আপুনি সুখী হয় নে ৰাজনীতিৰ পথাৰত অহাৰ ক্ষেত্ৰত নহয় এটা কথা হৈছে চাওক ব্যক্তিগত সকলোৰে ব্যক্তিগত স্বাধীনতা আছে তেওঁ কি ৰাজনীতি কৰিব নে কি কৰিব এতিয়া ধৰি লওক সেই আৰম্ভণিৰ পৰা জিতেন গগৈ কুশল দুৱৰী তেওঁলোকেও এম এল এ হৈছিল কিন্তু তেওঁলোকে ধৰি লওক জনগণৰ কাৰণে জিতেনে কিছু কাম কৰিছিলে সেইটো সময়ত বোকাখাট অঞ্চলত তাৰ বাদে কিন্তু মই বাকীসকলে কাম কৰা দেখা নাই আৰু আজি ধৰক হীৰাখনীয়াৰ দুটা টাৰ্মে সংসদ সদস্য হ'ল দলগতভাৱে তেওঁ কিন্তু আমাৰ সদস্যসকলৰ ক্ষেত্ৰত বিশেষ কিন্তু কোনো এটা সুবিধা দিব নোৱাৰিলে দলগতভাৱে আপোনালোকৰ সংগঠন নাই যদিও তেতিয়া যেতিয়া তেওঁ ইলেকশ্যনত প্ৰতিদ্বন্দ্বিতা কৰিছিল আপোনালোকৰ লগত সংঘাত হ'ল আৰু যাৰ ফলত হীৰাখৰণীয়াক নৱখৰণীয়াক ভোট দিব নালাগে বুলি আপোনালোকৰ তৰফৰ পৰা আহ্বান জনোৱা হৈছিল হয় সেইটোতো হয় সেইটো হয় সেইটো হৈছিল ইমান সংঘাত কিয় আপোনালোকৰে সতীৰ্থ আছিল এইটো আচলতে সেইটো দলৰ পৰা যে আঁতৰি গৈছিলে তেওঁ সেইটো কাৰণে হৈছিল যদি বিৰোধীৰ তৰফৰ পৰা কোৱা হয় যে গোলাপ বৰুৱা ডাঙৰীয়া আমাৰ বিৰোধী শক্তিক একত্ৰিত কৰাৰ স্বাৰ্থত আপুনি আমাৰ বিৰোধী শক্তিক একত্ৰিত কৰাৰ নেতৃত্ব দিয়ক তেতিয়াহ'লে আপোনাক যদি প্ৰস্তাৱ দিয়া হয় আপুনি যাব নাই মই নাযাওঁ যদি কোৱা হয় শাসকীয় তৰফৰ পৰা বিজেপিৰ তৰফৰ পৰা আহক আপোনাক সসন্মানে সংস্থাপিত কৰা হ'ব শাসকীয় পক্ষত বিজেপিত নমস্কাৰ নাযাওঁ তেতিয়াহ'লে কি হিচাপে আপুনি থাকিব মই যিহেতু মই ইমান বছৰ যিহেতু সহস্ৰ ৰাজনীতিয়ে কৰিছিলোঁ আমাৰতো ৰাজনীতি আছিল গতিকে এতিয়া এই বয়সত গৈ পেলাই এই গণতান্ত্ৰিক ৰাজনীতিত অংশগ্ৰহণ কৰাৰ কোনো মোৰ তেনেকুৱা বৰ্তমানলৈকে আগ্ৰহ নাই সামাজিকভাৱে কি হিচাপে চলিব সামাজিকভাৱে এতিয়া বৰ্তমান মই সেই দুটামান এফ পি চি খুলিছোঁ ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী কৃষিৰ লগত জড়িত হৈ আছোঁ কৃষি খণ্ডত আপুনি এতিয়া জড়িত বাদ বিবাদ এই অনুষ্ঠান নতুন অনুষ্ঠানত আপুনি প্ৰথমগৰাকী অতিথি হিচাপে পালোঁ আপোনাক যথেষ্ট সময় আপুনি আমাক দিলে আৰু আপুনি স্পষ্ট কৰিছে যে ৰাজনীতিলৈ নাযায় কিন্তু জাতীয়তাবাদী শিবিৰত আপুনি অৱস্থান গ্ৰহণ কৰিব আপুনি এইটোও বিচাৰে আকৌ আপোনাৰ পৰা জানিব বিচাৰিম যে চুক্তি স্বাক্ষৰ কৰিল বিজেপি চৰকাৰৰ লগত আৰু চুক্তি ৰূপায়ণৰ স্বাৰ্থত বিজেপি চৰকাৰ পুনৰ কেন্দ্ৰত অহাটো আপুনি পোষকতা কৰে হয় বিচাৰোঁ ধন্যবাদ এইখিনি সময় দিয়াৰ বাবে বাদ বিবাদ অনুষ্ঠানটো পুনৰ নতুন এগৰাকী অতিথিৰ সৈতে আপোনালোকৰ সন্মুখত আহিম এতিয়ালৈ ইমানেই নমস্কাৰ মজুত আছে সেই অস্ত্ৰ